নমস্কাৰ সকলো ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 33 হয় আজিৰ এই ডে 33 আমি শিকিবলৈ যত্ন কৰিম মডেল ভাৰ্বৰ পাষ্ট টেন্সৰ বাক্যবোৰ আমি কেনেদৰে কোনবোৰ সিচুৱেচনত ব্যৱহাৰ কৰিব লাগে গতিকে ভিডিওটো স্কিপ নকৰাকৈ হেখলৈকে চাব হেখলৈকে চাই আপোনালোকৰ ডেইলি লাইফত এনে ধৰণৰ বাক্যবোৰ এপ্লাই কৰিবলৈ যত্ন কৰিব আৰু এইখিনিতে আপোনালোকক এটা ভাল খবৰ দিও অক্টোবৰ মাহৰ গধূলি 7:30 বজাৰ পৰা এটা অনলাইন বেচ ষ্টাৰ্ট হ'ব যদি আপোনালোকে অনলাইন মাধ্যমৰ জৰিয়তে স্পোকেন ইংলিশ ৰাইটিং শিকিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু এড্ৰেছ হোৱাটছআপ কৰক মাহিলী মাসুল 1000 টকাৰ বিনিময়ত আপোনালোকে অতি সহজে ঘৰতে থাকি স্পোকেন ইংলিশ আৰু ইংলিশ ৰাইটিংৰ বিষয়ে শিকিব পাৰিব সো আহক এতিয়া টপিকটো ডিসকাস কৰো আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ কিছুমান বাক্য ব্যৱহাৰ কৰো যে ধৰক আপোনাৰ ঘৰত কোনোবা লৰা বা ছোৱালী আছে এক্সাম দি আহিলে এক্সামৰ ৰিজাল্ট ওলালে এক্সামৰ ৰিজাল্ট ওলোৱাৰ পিছত আপুনি ছোৱালী বা লৰাজনক কৈছে যে তুমি এক্সামত আৰু ভাল কৰিব পাৰিলাহেতেন তুমি এক্সামত আৰু ভাল কৰিব পাৰিলাহেতেন আৰু এইখিনিতে মনত ৰাখিব যেতিয়া আমি বাক্য এটাত মডেল ভাৰ্ব ইউজ কৰো এই মডেল ভাৰ্ব ইউজ হোৱা বাক্যবোৰে কোনো এটা কাম কমপ্লিট হোৱা কেতিয়াও নুবুজায় এই বাক্যটো কি ক'লে তুমি এক্সামত আৰু ভাল কৰিব পাৰিলাহেতেন এবিলিটিৰ কথা কৈছে তেতিয়া আপুনি বাক্যটো ক'ব লাগিব you could have done better in your exam you could have done better in your exam মানে তুমি তোমাৰ এক্সামত আৰু ভাল কৰিব পাৰিলাহেতেন এনেকুৱা সিচুৱেচনত আমি মডেল ভাৰ্ব ইউজ কৰিব লাগে এতিয়া আৰু কেইটামান এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো ঠিক তেনে ধৰণে আমি অন্য কিছুমান বাক্য ক'ব পাৰো আপুনি ধৰক কোনোবা এজনক কৈছে যে তুমি মোক বৰ লৰালৰি কৰাই দিলা তুমি মোক আৰু অলপ সময় ৰেডি হ'বৰ কাৰণে দিব পাৰিলাহেতেন তুমি মোক আৰু অলপ সময় ৰেডি হ'বৰ কাৰণে দিব পাৰিলাহেতেন এই বাক্যটো সব পাৰিলাহেতেন বুলি কৈছো পাষ্টৰ কথা কৈছো তেতিয়া আমি বাক্যটো কেনেদৰে কম তেতিয়া আমি ক'ব লাগিব you could have given me more time to get ready you could have given me more time to get ready মানে তুমি মোক ৰেডি হ'বৰ কাৰণে আৰু সময় দিব পাৰিলাহেতেন এনেকুৱা সিচুৱেচনত আমি মডেল ভাৰ্ব ইউজ কৰো বা কুড ব্যৱহাৰ কৰিব পাৰো আমি কুড ব্যৱহাৰ কৰো যেতিয়া আমি পাষ্টৰ কোনো এবিলিটি পাৰিলাহেতেন বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি কুড ব্যৱহাৰ কৰিব লাগে আৰু যেতিয়া আমি বাক্যটো পাষ্টত ক'বলৈ যাম তেতিয়া আমি মডেল ভাৰ্বৰ পিছত হ্যাভ ইউজ কৰিম আৰু হ্যাভৰ পিছত আমি ভাৰ্বৰ থাৰ্ড ফৰ্মে ব্যৱহাৰ কৰিব লাগিব আমি হ্যাভৰ পিছত কিছুমান ক্ষেত্ৰত বিনু ব্যৱহাৰ কৰো যেতিয়া আমি বাক্যবোৰ পেসিভত ক'বলৈ যাওঁ বা পেসিভত ক'ব লগা হয় তাৰ বিষয়েও মই আপোনালোকক এক্সাম্পলৰ মাধ্যমেৰে বুজাই দিবলৈ যত্ন কৰিম আমি কেতিয়াবা কোনোবা এজন ব্যক্তিক মিছা কথা কৈ আহি পিছত আমি ৰিয়েলাইজ কৰো আমি মনতে ভাবো যে মই তেওঁক সঁচা কথা কোৱা উচিত আছিল এনেকুৱা ধৰণৰ সিচুৱেচনো আমি ফেস হওঁ সো এই বাক্যটো সব কি কৈছে মই তেওঁক সঁচা কথা কোৱা উচিত আছিল মানে পাষ্ট উচিত আছিল should আমি ইউজ কৰিম তেতিয়া আমি বাক্যটো কম যে I should have told her the truth মই তাইক সঁচা কথাটো কোৱা উচিত আছিল মানে সঁচা কথা নোকোৱাৰ ফলত হয়তো মোৰ ইন ফিউচাৰ কিবা এটা প্ৰবলেম হ'ব পাৰে মই কামটো নকৰিলো সঁচা কথা যেটো ক'ব লাগিছিল মই কামটো কৰি নাহিলো এতিয়া মই ৰিয়েলাইজ কৰি মনতে ভাবিছো যে I should have told her the truth এনে ধৰণে আমি সেন্টেন্সখিনি ফৰ্ম কৰিব লাগে এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো ঠিক তেনে ধৰণে আমি যদি এটা এক্সাম্পল লওঁ যে তুমি যদি যোৱা সপ্তাহত আহিলাহেতেন তাই তোমাক ডেফিনেটলি সহায় কৰিলেহেতেন তুমি যদি যোৱা সপ্তাহত আহিলাহেতেন এই বাক্যটো সব কি কৈছে তুমি যদি যোৱা সপ্তাহত আহিলাহেতেন পাষ্টৰ কথা কৈছো এটা হাইপোথেটিক্যাল সিচুৱেচন তুমি যদি যোৱা সপ্তাহত আহিলাহেতেন তাই তোমাক ডেফিনেটলি সহায় কৰিলেহেতেন মানে পাষ্টৰ সহায় কৰিলেহেতেন এটা সব পাষ্টৰ সহায় কৰিলেহেতেন বুলি কওঁতে তেতিয়া আমি কি কম মই কৈছো যে তুমি যদি যোৱা সপ্তাহত আহিলাহেতেন if you had come last week যদি তুমি যোৱা সপ্তাহত আহিলাহেতেন তাই তোমাক ডেফিনেটলি সহায় কৰিলেহেতেন বুলি কোৱাৰ লগে লগে আমি ক'ব লাগিব would তেতিয়া আমি বাক্যটো কম if you had come last week she would have definitely helped you if you had come last week she would have definitely helped you যদি তুমি যোৱা সপ্তাহত আহিলাহেতেন তাই তোমাক নিশ্চিতভাৱে সহায় কৰিলেহেতেন ঠিক তেনে ধৰণে আমি কেতিয়াবা কিছুমান বাক্য কওঁ যে তাই আমুকক লগ কৰিছিল চাগে এই বাক্যটো ধৰক মই এনে ধৰণে ল'ব পাৰো মই যদি কওঁ যে তাই এক্স বয়ফ্ৰেণ্ডক লগ কৰিছিল চাগে এই বাক্যটো চাওক এক্স বয়ফ্ৰেণ্ডক লগ কৰিছিল চাগে অতীতৰ কথা কৈছো ন যেতিয়া আমি অতীতৰ কথা কম মডেল ভাৰ্বৰ লগত হ্যাভ ইউজ কৰিম আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিবই লাগিব তেতিয়া আমি বাক্যটো কম she may have met her ex boyfriend তাই এক্স বয়ফ্ৰেণ্ডক লগ কৰিছিল চাগে এনে ধৰণে আমি পাষ্টৰ সিচুৱেচনৰ কাৰণে মডেল ভাৰ্বৰ পাষ্টৰ বাক্যবোৰ ব্যৱহাৰ কৰিব লাগে এনে ধৰণৰ বাক্য আমাৰ ডেইলি লাইফত প্ৰায় ইউজ হৈ থাকে আপোনালোকে প্ৰেক্টিস কৰিবলৈ যত্ন কৰক যিমান প্ৰেক্টিস কৰিব আপোনালোকৰ
বাবে কনসেপ্টবোৰ হিমানে সহজ হৈ আহিব এতিয়া কথা হল মডেল ভাৰ্বৰ বাক্যবোৰ আমি কেতিয়াবা পেসিভটো ক'ব লগা হয় আমি কেতিয়াবা এনেকুৱা কিছুমান বাক্য আমাৰ মনলৈ আহি যায় যিবোৰ বাক্য আমি ইংৰাজীত ক'বলৈ যাওঁতে আমি কেৱল পেসিভতে ক'ব লগা হয় সো এনে ধৰণৰ দুই তিনিটা এক্সাম্পল লৈ আহিছো এই এক্সাম্পল কেইটাৰ মাধ্যমেৰে আপোনালোকে সহজে বুজিব পাৰিব এজন ভিউৱাৰ্ছে সুধিছিল যে তাইৰ জীৱনটো ৰক্ষা কৰিব পৰা হ'লহেতেন তাইৰ জীৱনটো ৰক্ষা কৰিব পৰা হ'লহেতেন এই বাক্যটো সব কোনে ৰক্ষা কৰিব পাৰিলেহেতেন আমাক বাক্যটো উল্লেখ কৰা নাই আমাক বাক্যটো জাস্ট কৈছে যে তাইৰ জীৱনটো ৰক্ষা কৰিব পৰা হ'লহেতেন পাষ্টৰ এবিলিটিৰ কথা কৈছে সো পাষ্টৰ এবিলিটিৰ কথা যেতিয়া ক'ব আমি বাক্যটোত কুড ব্যৱহাৰ কৰিম কুড হেভ ব্যৱহাৰ কৰিম আৰু বাক্যটো কি কৈছে সব কোনে কৰিব পাৰিলেহেতেন তাৰ বিষয়ে উল্লেখ কৰা নাই গতিকে বাক্যটো পাষ্টৰ পেসিভ ভইচ আৰু মডেল ভাৰ্ব ইউজ হৈ আছে তেতিয়া আমি বাক্যটো ক'ব লাগিব তাইৰ জীৱনটো বুলি কোৱাৰ লগে লগে এটা অবজেক্টেৰে বাক্যটো আৰম্ভ হ'ব তেতিয়া আমি কম her life could have আমি পাষ্টৰ কাৰণে ব্যৱহাৰ কৰিলো পেসিভ হোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিম been তেতিয়া আমি বাক্যটো কম যে her life could have been আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম saved সো আমি এনে ধৰণে বাক্যটো ক'ব লাগিব আমি কলো যে her life could have been saved তাইৰ জীৱনটো ৰক্ষা কৰিব পৰা হ'লহেতেন ঠিক তেনে ধৰণে আমি আমাৰ ডেইলি লাইফত অন্য কিছুমান বাক্য কওঁ যে লৰাজনক এৰেষ্ট কৰিলে চাগে লৰাজনক এৰেষ্ট কৰিছিল চাগে এইটো চাওক মানে আমি পাষ্টৰ কোনো এটা সম্ভাৱনাৰ কথা কলো পাষ্টৰ সম্ভাৱনাৰ কথা কলো লৰাজনক কোনে এৰেষ্ট কৰিব ডেফিনেটলি পুলিচে এৰেষ্ট কৰিব কোনে এৰেষ্ট কৰিলে তাৰ বিষয়ে আমাক বাক্যটোত উল্লেখ কৰা নাই এতিয়া বাক্যটো কি কৈছে চাওক লৰাজনক এৰেষ্ট কৰিছিল চাগে মানে পাষ্টৰ এটা সম্ভাৱনা মডেল ভাৰ্ব ইউজ হ'ব গতিকে আমি বাক্যটো পেসিভত ক'ব লাগিব তেতিয়া আমি বাক্যটো কম যে the boy may have been arrested লৰাজনক আটক কৰিছিল চাগিলে গ্ৰেপ্তাৰ কৰিছিল চাগে এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিম ঠিক তেনে ধৰণে আমি ক'ব পাৰো যে তাইক নিমন্ত্ৰণ দিয়া উচিত আছিল তাইক কোনে নিমন্ত্ৰণ দিয়া উচিত আছিল তাৰ বিষয়ে আমাক বাক্যটো উল্লেখ কৰা নাই যে তেতিয়া আমি বাক্যটো পেসিভত ফৰ্ম কৰিব লাগিব যেতিয়া আমি এই বাক্যটো পেসিভত ফৰ্ম কৰিবলৈ যাম তেতিয়া তাইক বুলি কৈছো সি অবজেক্টেৰে বাক্যটো আৰম্ভ কৰিছো সি তেতিয়া উচিত আছিল বুলি কওঁতে আমি ক'ব লাগিব she should have been invited তাইক খবৰ দিয়া উচিত আছিল ঠিক তেনে ধৰণে মই ক'ব পাৰো যে মই কামটো কৰা উচিত আছিল the task should have been done ঠিক তেনে ধৰণে এপ্লিকেশনখন লিখা উচিত আছিল the application should have been written এনে ধৰণে বিভিন্ন বাক্য ফৰ্ম কৰি প্ৰেক্টিস কৰিবলৈ যত্ন কৰক আপোনালোকৰ বাবে এই বাক্যবোৰো সহজ হৈ পৰিব আৰু কেতিয়াবা আমি এনে ধৰণৰ মডেল ভাৰ্বৰ বাক্যবোৰ আমি পাষ্ট কন্টিনিউয়াছত ক'ব লগা হয় আমুকটো কৰি থকা উচিত আছিল তুমি সিনেমাখন চাই থকা উচিত আছিল এনে ধৰণৰ বাক্যবিলাকো আমি আমাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিব লগা হয় এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে কোনবোৰ সিচুৱেচনত ব্যৱহাৰ কৰো তাৰ বিষয়ে তিনটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো মই যদি এটা বাক্য কওঁ যে she should have been waiting for you এই বাক্যটো কি বুজালে she should have been waiting for you মানে হল তাই তোমাৰ কাৰণে অপেক্ষা কৰি থকা উচিত আছিল বা তাই তোমাৰ কাৰণে অপেক্ষা কৰি থাকিব লাগিছিল বা কৰিব লাগিছিল এনেকুৱা অৰ্থত আমি এই বাক্যটো কলো যে she should have been waiting for you মই ধৰক আপোনাক কৈছো যে আপুনি তাইৰ কাৰণে অপেক্ষা কৰা উচিত আছিল কৰি থকা উচিত আছিল কাৰণ তাই নাহিলে বুলি আপুনি গুছি আহিলে ঠিক তেনে ধৰণে ধৰি লওক আপুনি যোৱা ৰাতি কোনোবা এগৰাকী মহিলালৈ ফোন কৰি আছিল মহিলাগৰাকী আপোনাৰ ফোন উঠোৱা নাছিল আৰু বৰ্তমানত আপুনি কৈ আছে যে তেওঁ যোৱা ৰাতি ঘৰৰ কাৰণে ভাত বনাই আছিল চাগে বা ভাত ৰান্ধি আছিল চাগে এনে ধৰণে আপুনি বাক্যটো কৈছে তেতিয়া আপুনি কি ক'ব তেতিয়া আপুনি ক'ব লাগিব যে she may have been cooking food for her family তাই তেখেতৰ পৰিয়ালৰ কাৰণে ভাত ৰান্ধি আছিল চাগে এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো আৰু আমি কেতিয়াবা কওঁ যে তুমি তাইৰ লগত আৰু 1 ঘণ্টা কথা পাতি থাকিব পাৰিলাহেতেন ধৰক আপুনি 1 ঘণ্টা অলপ কথা পাতি গুছি আহিলে তেতিয়া মই আপোনাক কৈছো যে আপুনি তাইৰ লগত আৰু 1 ঘণ্টা কথা পাতি থাকিব পাৰিলেহেতেন এইটো চক পাৰিলেহেতেন বুলি কওঁতে মানে আপুনি কামটো কন্টিনিউ কৰি থাকিব পাৰিলেহেতেন তেতিয়া মই আপোনাক কম you could have been talking to her for an hour মানে আপুনি তাইৰ লগত আৰু মানে 1 ঘণ্টা কথা পাতি থাকিব পাৰিলেহেতেন তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো you could have been talking to her for an hour এনে ধৰণে আমি আমাৰ ডেইলি লাইফত মডেল ভাৰ্বৰ বাক্যবোৰ বিভিন্ন ধৰণে পাষ্ট টেন্সত ব্যৱহাৰ কৰিব লগা হয় আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি আমাৰ ডেইলি লাইফত মডেল ভাৰ্বৰ বাক্যবোৰ কেনেদৰে পাষ্টৰ সিচুৱেচনৰ কাৰণে ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্ৰথমতে ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ নাপাহৰিব যাতে যি সকলে ইংৰাজী ক'বলৈ শিকিবলৈ যত্ন কৰি আছে অতি সহজে ঘৰতে থাকি ইংৰাজীৰ এই কনসেপ্টবোৰ বুজিব পাৰে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে